Hello everyone, সকলোকে শুভেচ্ছা জ্ঞাপন কৰি আছো মোৰ চেনেলৰ তৰফৰ পৰা আশা কৰো সকলোৱে ভালে আছে ময়ো ভালে আছো আজি মই আপোনালোকৰ কাৰণে এটা ভিডিও আগবঢ়াই আছো ভিডিওটো হৈছে মোৰ বেলকনিৰ অভাৰভিউ ভিডিও বেলকনিত মই কি কি গছ লগাইছো আৰু গছকিটাৰ অৱস্থা কেনেকুৱা আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছো এইফালে সব মোৰ গছকিটা কিমান ধুনীয়া হৈ আছে ৰেইনি সিজনত খুবই হেলদি হৈছে গোটেইকিটা গছে এটো হৈছে মোৰ মানি প্লান্ট পার্পল হার্ট আৰু কেটামান গছ আছে এটো ইনডোর হয় এই গছটো ইচ্ছা কৰিলে ঘৰৰ ভিতৰত ৰাখিব পাৰে মই কেদিনমান ঘৰৰ ভিতৰত ৰাখিছিলো কেদিনমান আকৌ ওলাই আনিছো আৰু এয়া হৈছে পার্পল হার্ট গোটেইকিটা টাব বিলাক হৈছে হৰু হৰু কিন্তু গছ খুবই হেলদি হৈছে ডাঙৰ হৈ গৈছে একদম আৰু এটো সাইডত মই ৰাখিছো মস ৰোজ হৰু সাইজৰটো এয়া ডাঙৰ সাইজৰ মস ৰোজ এতিয়া টাইমটো হৈছে 9টা যদিও বাজিছে কিন্তু আজি হৈছে বৰষুণ সেইকাৰণে মোৰ মস ৰোজকেইটা এতিয়া ফুলা নাই আৰু বৰষুণৰ কাৰণে একেবাৰে দেৰি কৰি ফুলিব যোনদিনা বৰষুণ নাই সেইদিনা মই ভিডিঅ' কৰিব নোৱাৰোঁ কাৰণ ৰ'দ হয় খুব বেছি আৰু বেলকনিখনত মানে বহুত ৰ'দ হয় ৰ'দৰ কাৰণে ভিডিঅ' ভাল নহয় যোনদিনা ৰ'দ হয় সেইদিনাহে মস ৰোজকেইটা ধুনীয়াকৈ ফুলে আৰু ভিডিঅ' ভাল নহয় কাৰণে মই ৰ'দৰ দিন ভিডিঅ' কৰা নাই আজিহে কৰিলোঁ আজি চাওক ফুল নাইয়ে প্ৰায় এইটো হৈছে পাৰ্পল হাৰ্টটো বাটাৰফ্লাই বুলিও কওঁ আমি এইটোক আৰু এয়া মস ৰোজকেইটাত মই বৰ্তমানে খানা দি আছোঁ খুব ভাল কৰি এতিয়াও গছকেইটা মানে ভাল হোৱা নাই একেবাৰে জোপা হোৱা নাই আৰু ফুলো ফুলা নাই কেইদিনমানৰ ভিতৰতে ৰেডি হৈ যাব গছকেইটা আৰু এইটো ছাইডতো মই ৰাখিছোঁ সৰু চাইজৰ এইটো হৈছে 9 o'clock সৰু চাইজটো আৰু এইটো হৈছে ডাঙৰ চাইজটো সৰু চাইজৰ মই কেইটামান কালাৰ ৰাখিছোঁ এটা আছে হালধীয়া আৰু আছে গুলপীয়া আৰু ডাঙৰ চাইজৰ মোৰ কেইটামান কালাৰ আছে গোটেইকেইটা কালাৰ এতিয়াও মানে হোৱা নাই আৰু এয়া হৈছে মোৰ ষ্টাৰ ৰোজৰ কালাৰ চাওক কিমান ধুনীয়া কালাৰ হৈছে আৰু চাইজটোও বৰ ধুনীয়া হৈছে এইবাৰ এই ফুলটো ৰেইনি ছিজনত বেছি হয় যদিও উইণ্টাৰতো হয় কিন্তু উইণ্টাৰত কমকৈ হয় আৰু এইফালে হৈছে মোৰ হাইড্ৰেঞ্জিয়া হাইড্ৰেঞ্জিয়াৰ ওপৰত মই কেইদিনমান আগতে এটা ভিডিঅ' আপলোড কৰিছোঁ আপোনালোকে হয়তোবা চাইছে আৰু যদি চোৱা নাই মোৰ চেনেলত আহি চাই ল'ব চালে কিন্তু বহুত উপকাৰ পাব যদি আপুনি গছ কৰে হাইড্ৰেঞ্জিয়াকেইটাত মই ভিডিঅ'ত এটা কথা কৈছোঁ প্ৰথম অৱস্থাই ফুলকেইটাৰ কালাৰ বৰ ধুনীয়া হয় এইটো চাওক পিংক কালাৰ একেবাৰে আৰু যেতিয়া ছিজনটো শেষ হৈ গৈ আছে তেতিয়া কালাৰ চেঞ্জ হয় গ্ৰীণ গ্ৰীণ হৈ যায় লাষ্ট ছিজনত গৈ একেবাৰে বগা বগা হৈ যায় আৰু মোৰ বেলকনিৰ আৰু এটা ছাইড আছে মই সেই ছাইডটো আপোনালোকক দেখুৱাই আছোঁ এই চাওক এই ছাইডত কিন্তু ঠাই খুব কম একেবাৰে ছাইড হয় এইটো আৰু তাতে মই কেইটামান গছ লগাই থৈছোঁ আপোনালোকক দেখুৱাই আছোঁ এইটো হৈছে নয়নতৰা বগা কালাৰটো আৰু এইকেইটা হৈছে চন্দ্ৰমল্লিকা এতিয়া যিহেতু ছিজন নাই মই ছাইড কৰি থৈ দিছোঁ আৰু এয়া এটা ফুল বৰ ভাল লাগে ফুলটো কেইদিনমান খুব ধুনীয়া হৈ আছে এইটো হৈছে মেৰিগোল্ড সৰু ছাইজৰটো আৰু এইটো হৈছে টিয়াৰ্ছকেইটাও ধুনীয়া হৈ আছে আৰু এয়া মই কেইটামান ইনডোৰ গছ উলিয়াই থৈছোঁ বেলকনিত ইনডোৰকেইটা মাজে মাজে উলিয়াই থ'ব লাগে মোৰ বেলকনি অভাৰভিউ ভিডিঅ'টো চাই যদি ভাল পাইছে ফ্ৰেণ্ডছসকল লাইক এটা কৰিব আৰু লগতে মোৰ চেনেলত আহি যাব যদি আপোনালোকেও গাৰ্ডেন কৰি ভাল পায় তেনেহ'লে বহুত উপকাৰ পাব মোৰ ভিডিঅ'কেইটা চাব আৰু মোৰ ভিডিঅ'টো আজি ইমান দীঘল নকৰোঁ মই একেবাৰে শ্বৰ্টলি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ সকলোৱে ভালে থাকক সুস্থ থাকক সেই কামনা কৰোঁ আৰু মই আজিৰ ভিডিঅ'ৰ পৰা এইখিনিতে বিদায় ল'লোঁ